আমার গ্রহণ চমৎকারী ঘটনা যে কথা আমি সকলকে বিলাই দিব পাৰো আধুনিক যুগৰ বিস্ময়কৰ কথা মহাকাশত আমি বসবাস কৰা ঠাইখনে একোটা হাৰণীয়া নক্ষত্ৰৰ গতিকালি গতি কৰি আছে হাতীপতি তাৰকাৰাজ্যৰ প্ৰায় 20,000 কোটি নক্ষত্ৰৰ মাজৰ ই এটা নক্ষত্ৰ মাত্ৰ আমাৰ সূৰ্যটো প্ৰচণ্ড তাপ আৰু পোহৰ শক্তিৰ উৎস যি পৃথিৱীৰ জীৱকুলক প্ৰতিপালিত কৰি আছে এখন সাধাৰণ উৰাজাহাজেৰে উৰা মাৰিলে এই আলোড়িত গন্তব্যস্থান পাবলৈ সময় লাগিব 20 বছৰ কিন্তু আমি ইয়ালৈ উৰা মাৰি মুহূৰ্তৰ ভিতৰতে আমাৰ সূৰ্যটো কল্পনাধীনভাৱে লিখা সূৰ্যৰ ব্যাস 1.4 কিলোমিটাৰ আৰু ইয়াৰ ভৰ পৃথিৱীতকৈ 330,000 গুণ বেছি এয়া সূৰ্যৰ অন্তৰ্ভাগ 1500 ডিগ্ৰী চেলচিয়াছ উষ্ণতাত হাইড্ৰজেনবোৰৰ সংকলন ঘটি সৃষ্টি হ'ব ধৰিছে আৰু বহিৰ্ভাৱলৈ নিৰ্গত হৈছে বৃহৎ পৰিমাণৰ শক্তি সূৰ্যৰ পৃষ্ঠভাগ প্ৰচণ্ড উষ্ণতাৰ আধাৰযুক্ত গেছৰ এখন আলোড়িত সাগৰ পৃষ্ঠভাগ যেন ইয়াৰ কোনো কোনো অংশত দেখিবলৈ পোৱা কৃষ্ণকায় অঞ্চলবোৰেই হৈছে সৌৰ কলংক ইয়াৰ পৰা হঠাতে উদ্গিৰণ হোৱা জুইশিখাবোৰৰ সৈতে মাৰাত্মক অতিবেগনীয় ৰশ্মিবোৰ আৰু কৰণীয় মাছ ইনজেকশ্যন প্ৰক্ৰিয়াত নিৰ্গত পদাৰ্থ কণিকাৰ তীব্ৰ বিস্ফোৰণবোৰ বহিৰ্মুখী বিস্ফোৰণত বিয়পি পৰে সৌৰ জগতৰ মাজে আমাৰ সূৰ্যটো এক প্ৰচণ্ড আলোড়িত ঠাই সূৰ্যৰ পৰা 150 কিলোমিটাৰ নিলগত এখন চকুৰি নেদেখা চুম্বক ক্ষেত্ৰত সৌৰ ধুমুহাৰ পৰা আমাৰ গ্ৰহটোক আৰু ফুলে আৱৰি ৰাখি সৌৰ ধুমুহাবোৰক বহিভূত কৰি সৃষ্টি কৰিছে উত্তৰ আৰু দক্ষিণ মেৰু প্ৰভাৰ এক মনোৰম ৰাজ্য ৰুছ দেশৰ মহাকাশ বিজ্ঞানৰ বাটকটীয়া চিউলস্কিয়ে কৈছিল মানৱ সভ্যতাৰ বাবে পৃথিৱীখন কেঁচুৱাৰ জোলনাখনৰ দৰে কিন্তু ইয়াত কোনেও সদায় শুই নাথাকে সেয়ে হয়তো মানুহে এদিন পৃথিৱীৰ মহাকাশৰ বুকুত অনুগ্ৰহলৈ যাত্ৰা কৰিব আজিৰ পৰা 500 বছৰৰ আগতে মহাসাগৰৰ বুকুত বৃহৎ অভিযানবোৰে যিদৰে মহাদেশবোৰৰ আৱিষ্কাৰ কৰিছিল ঠিক সেইদৰে আজি একোখন ক্ষুদ্ৰ মহাকাশযানে আমালৈ পঠিয়াই দিয়ে অনুসন্ধান কৰিবলগীয়া বিভিন্ন গ্ৰহৰ ছবি এইবোৰৰ ভিতৰত আমাৰ নিচেই ওচৰতে আছে চন্দ্ৰটো ই 384,000 কিলোমিটাৰ নিলগত অৱস্থিত পৃথিৱীৰ মাত্ৰ 1/4 এই চন্দ্ৰটো পিছে শুকান বায়ুশূন্য আৰু জীৱবিহীন ওপৰত সৌ আমাৰ পৃথিৱীখন যেন উজ্জ্বল তৰাৰে খচিত
কোলা আকাশখনত ই উলমিহে আছে। হয়, পৃথিৱীখন সদায় এনেকৈয়ে আছে। পিছে চন্দ্ৰটো অকলশৰীয়া নহয়, হাজাৰ হাজাৰ খলা বমা গাঁতেৰে ভৰা ওখোৰা মুখোৰা নিসৰ্গ দৃশ্য এয়া। ইয়াৰ কিছুমান পৰ্বত শিখৰ 5000 মিটাৰৰ অধিক ওপৰলৈ। অৱশ্যে কোনো কোনো ঠাইত আমি দেখিছো বৃহৎ সমতল ভূমি, যত চন্দ্ৰৰ গৰ্ভৰ পৰা ওলাই অহা গলিত লাভাই দ ঠাইবোৰ বুৰাই পেলাইছিল আৰু অৱশেষত লাভাবোৰ গোট মাৰিছিল। 1960ৰ দশকৰ শেষ ভাগৰ পৰা 1970ৰ দশকৰ প্ৰথম ভাগলৈ আমেৰিকাৰ মহাকাশচাৰীসকলে ইয়াক পদাৰ্পণ কৰিছিল। তেওঁলোকৰ বৈজ্ঞানিক যন্ত্ৰপাতি, লুনাৰ ৰোভাৰ আৰু পদচিহ্নবোৰেই সাক্ষী হৈ ৰৈছে তেওঁলোকৰ ভ্ৰমণৰ, আৰু এনেদৰেই সাক্ষী হৈ ৰ'ব যুগ যুগ ধৰি। মানুহে এদিন হয়তো ইয়ালৈ আকৌ আহিব আৰু স্থায়ীভাৱে স্থাপন কৰিব বৈজ্ঞানিক যন্ত্ৰপাতিবোৰ। হয়তো মহাকাশৰ নতুন ন ন চহৰ নিৰ্মাণৰ বাট মুকলি হ'ব। চন্দ্ৰটোতকৈ মাথো অলপহে ডাঙৰ, কণমানি বুধ গ্ৰহই আঁকোৱালি লয় প্ৰচণ্ড সৌৰ বিকিৰণ। ইয়াৰ পৃষ্ঠভাগেও সোঁৱৰাই দিয়ে প্ৰচণ্ড আলোড়িত অতীত। ইয়াৰ জ্বালামুখী দাঁতবোৰৰ সৈতে পিছৰতি হৈ আছে বৃহৎ সমতলবোৰ। থিয় গড়াবোৰে ছিন্ন ভিন্ন কৰিছে পৃষ্ঠভাগ, আৰু এক বৃহৎ সংঘৰ্ষত সৃষ্টি হোৱা অৱবাহিকা যাৰ নাম মাৰ্কলুইচ বা উষ্ণতাৰ সাগৰ। এই অঞ্চলতে কোটি কোটি বছৰৰ পূৰ্বে খুন্দা মাৰিছিল এটা প্ৰকাণ্ড উল্কাপিণ্ড। দিনৰ ভাগত বুধ গ্ৰহৰ পৃষ্ঠভাগৰ উষ্ণতা ইমানেই বৃদ্ধি পায় যে ই নৌ আৰু সিহৰ দৰে ধাতৱ পদাৰ্থও গলাই দিব পাৰে। অৱশ্যে বায়ুহীন দীঘলীয়া ৰাতিটোত এই অঞ্চলবোৰ গুৰ গৈ থাকে শূন্যৰ পৰা 170 ডিগ্ৰী তলৰ উষ্ণতা। উজ্জ্বলকৈ জিলিকি আছে সূক্ষ্ম গ্ৰহটো, আন ফুলে সোমাই আছে ৰূপ আৰু ডাৱৰৰ মাজত। গ্ৰীক আৰু ৰোমানসকলৰ উপকথাত ই প্ৰেমৰ দেৱতা। দেখিবলৈ অতি মনোমোহা যদিও শুক্ৰ গ্ৰহৰ ৰূপ আৰু ডাৱৰবোৰ প্ৰকৃততে ঘন কাৰ্বন ডাই অক্সাইড গেছেৰে ভৰা, আৰু ইয়াৰ সৈতে মিহলি হৈ আছে সালফিউৰিক এচিডৰ সৰু সৰু টোপা, ফলত সৃষ্টি হয় নিয়ন্ত্ৰণহীন সেউজ গৃহ প্ৰভাৱ, যিয়ে সূৰ্যৰ তাপ শক্তি এনেদৰে ধৰি ৰাখে যে বিষুৱৰ পৰা মেৰু অঞ্চললৈ দিনে নিশাই গ্ৰহটোৰ পৃষ্ঠভাগৰ উষ্ণতা বৃদ্ধি পায় 460 ডিগ্ৰী চেলচিয়াছলৈ। শুক্ৰৰ প্ৰকৃত দৃশ্যৰাজিৰ প্ৰথম আভাস পোৱা গৈছিল ছোভিয়েট দেশৰ ভেনেৰা নামৰ মহাকাশযানে পঠিওৱা চিত্ৰৰ পৰা। পিছে ই অতি কম সময়ৰ ভিতৰতেই প্ৰচণ্ড তাপ আৰু চাপৰ ফলত ধ্বংসপ্ৰাপ্ত হৈছিল। আমেৰিকাৰ মেজেলান নামৰ মহাকাশযানখনে শুক্ৰ গ্ৰহৰ ডাৱৰৰ মাজেৰে পঠিয়াই দিলে শক্তিশালী দেশীয় তৰংগ, আৰু সংগ্ৰহ কৰিলে ৰহস্যাবৃত গ্ৰহটোৰ পৃষ্ঠভাগৰ মানচিত্ৰ। ই উদগাই দেখুৱালে দীঘল সমতল ভূমিবোৰ, চেপেটা ঢিপ আকৃতিৰ অৱয়ববোৰ আৰু বৃহৎ জ্বালামুখবোৰ। এসময়ৰ গ্ৰহটোৰ গৰ্ভৰ পৰা লাভাবোৰ বৈ আহি সৃষ্টি কৰিছিল বিশাল গিৰিখালবোৰ। এই প্ৰকাণ্ড জ্বালামুখবোৰে এতিয়া বাৰু জুইশিখা মিশ্ৰিত ছালফাৰৰ ছাইবোৰ পুনৰ সজোৰে নিগৰি উলিয়াব পাৰিব। ইউৰোপীয় মহাকাশযানখনে পঠিওৱা শেহতীয়া তথ্যৰ পৰা জানিব পৰা গৈছে যে শুক্ৰ গ্ৰহে এতিয়াও তেনেধৰণৰ আচৰণ কৰিব পাৰে। আমাৰ নিচেই কাষৰে বাসিন্দা হলেও পৃথিৱীৰ সৈতে শুক্ৰ গ্ৰহৰ এক সম্পূৰ্ণ পৃথক ছবি দেখিবলৈ পাওঁ।
যদিও শুক্ৰগ্ৰহক সৌন্দৰ্য আৰু প্ৰেমৰ দেৱতা বুলি কোৱা হয়, প্ৰকৃততে ইয়াৰ আচৰণ উপপথাৰ নৰক সদৃশ। পৃথিৱীৰ সিপাৰে আছে মঙল গ্ৰহটো। ইয়াৰ সৈতে আছে ডিমোছ আৰু ফোবছ নামৰ দুটা আলোসদৃশ কণমানি উপগ্ৰহ। মঙল গ্ৰহটোৰ পৃষ্ঠভাগত আছে গভীৰভাৱে খচিত দ্বাৰ আৰু লগতে নিৰ্মঞ্চলত ধূপৰ আৱৰণৰ বেঙুনি। খলাবমা পৃষ্ঠভাগত ধূলিৰ ধুমুহাই সৃষ্টি কৰে ভয়ংকৰ ঘূৰ্ণী বতাহ। সময়ে সময়ে ই উগ্ৰ হৈ উঠে আৰু ইয়াৰ গতিপথবোৰ উৎখাত কৰি আগুৱাই যায়। অৱশ্যে ৰঙা গ্ৰহটোৰ বায়ুমণ্ডল সাধাৰণতে মুকলি হৈ থাকে আৰু গ্ৰহটোৰ পৃষ্ঠভাগ সুস্পষ্টকৈ দেখা যায়। পৃথিৱীৰ তুলনাত ইয়াৰ আকাৰ আধা যদিও এই গ্ৰহটোৰ নিসৰ্গ দৃশ্য প্ৰাকৃতিক আশ্চৰ্যৰে ভৰা। এয়া আমি নামি আহিছো বিলুপ্তপ্ৰায় পৌৰাণিক চতুৰ্বাদ্য জ্বালামুখলৈ। ইহঁতৰ মাজতেই আছে সৌৰজগতৰ সৰ্ববৃহৎ অৱয়ব অলিম্পাছ মঞ্চ। পৃষ্ঠভাগৰ পৰা 20 কিলোমিটাৰ উচ্চতালৈ উঠি অহা এই বৃহৎ জ্বালামুখী স্তূপটোৱে ফ্ৰান্সখনৰ সমান ঠাই আগুৰি পেলালেহেঁতেন। মেৰিনাৰিছ বা মঙল গ্ৰহৰ মেৰিনাৰ উপত্যকা সমানেই মনোমোহা। প্ৰায় 200 কিলোমিটাৰ দৈৰ্ঘ্যৰ আৰু 6 কিলোমিটাৰ দ এই উপত্যকা এক বৃহৎ আকৃতিৰ গিৰিখাত। ইয়াৰ দৈৰ্ঘ্যই ইউৰোপ মহাদেশক খণ্ডিত কৰিব পাৰিব পৰ্তুগালৰ পৰা মস্কোলৈকে। মঙল গ্ৰহ এতিয়া পিছে এণ্টাৰ্কটিকাৰ দৰে হিম চেচা আৰু চাহাৰা মৰুভূমিৰ দৰে শুকান। শেহতীয়াকৈ জানিব পৰা গৈছে যে পৰ্বত সদৃশ জ্বালামুখ আৰু গিৰিখাতবোৰৰ থিয় গড়াবোৰত থকা ক্ষীণ দীঘলীয়া নলাবোৰেৰে এসময়ত প্ৰবাহিত হৈছিল লুণীয়া পানী। আনহাতে 300 কোটি বছৰৰ পূৰ্বে বৃহৎ আকৃতিৰ আগ্নেয়গিৰিবোৰ জাগ্ৰত হৈ আছিল আৰু মঙল গ্ৰহৰ বায়ুমণ্ডল আছিল ঘন আৰু উষ্ণ। এই বাতাৱৰণে সৃষ্টি কৰিছিল বৰফ, যিবোৰ এতিয়া আবদ্ধ হৈ পৰিছে পৃষ্ঠভাগৰ তলত। নদী আৰু হ্ৰদবোৰৰ মাজত প্ৰবাহিত হ'বলৈ নেকি বাৰু? সেই সময়ত বাৰু জীৱ সৃষ্টিৰ পৰিৱেশ আছিল নেকি? এতিয়া পিছে ধৰিব নোৱাৰি যে এসময়ত ইয়াতেই ধূলিৰ স্তূপবোৰে সজোৰে গতি কৰিছিল। এতিয়া বিচৰণ কৰিছে পৃথিৱীৰ ৰোবটচালিত মহাকাশযান আৰু ই চকু ফুৰাই গৈছে। অতীতত মঙল গ্ৰহৰ জীৱকুলৰ বাবে অনুকূল বাতাৱৰণ আছিল নেকি বাৰু? ইহঁতৰ সৃষ্টিকৰ্তা মানুহেও এদিন হয়তো ইয়াকেই অনুসৰণ কৰিব। কিন্তু আমি এনেকৈও ভাবিব পাৰোঁ, অতীতত যদি কোনো উল্কাপিণ্ডৰ সংঘৰ্ষৰ ফলত মঙল গ্ৰহৰ জীৱৰ ঘূৰ থকা শিলাখণ্ডৰ টুকুৰা উপৰি আহি পৃথিৱীত পৰিছিল, প্ৰকৃততে আমি বাৰু মঙল গ্ৰহৰেই প্ৰাণী আছিলোঁ নেকি? প্ৰশ্নটো অতি আমোদজনক যদিও এয়া গভীৰভাৱে ভাবিবলগীয়া কথা। মঙল গ্ৰহ পাৰ হৈ এয়া উল্কাপিণ্ডৰ প্ৰতি সৌৰজগতৰ সৃষ্টিৰ সময়ৰ অৱশিষ্ট শিলাখণ্ডৰ ভগ্নাৱশেষ। ইহঁতক একগোট কৰি এটা গ্ৰহ সৃষ্টি কৰাত ব্যৰ্থ হ'ল মাধ্যাকৰ্ষণ শক্তি। উল্কাপিণ্ডবোৰে পৰিভ্ৰমণ কৰিছে সূৰ্যৰ চাৰিওফালে। মহাজাগতিক উল্কাপিণ্ডবোৰৰ এই পথাৰখনৰ পৰা ওলাই আহি আমি এতিয়া সোমাইছোহি বহিঃগ্ৰহৰ দুৱাৰ দলি। বৃহস্পতি ই ইমান ডাঙৰ যে 1300খন পৃথিৱী ইয়াৰ ভিতৰত সোমাই পৰিব।
বিশাল গেছীয় ডাৱৰে ইয়াক সৃষ্টি কৰিছে মনোমোহা প্ৰতিবোৰ। এমনিয়াৰ বৰফৰ টুকুৰাবোৰে পাপ ঘূৰণি খাই খাই সৃষ্টি কৰিছে প্ৰবল ধুমুহাৰ। আৰু অলপ ভিতৰ ভাগত এয়া এমনিয়াৰ প্ৰবল বৃষ্টিপাত। ভয়ানক আৰু তীক্ষ্ণ এই চিকমিক বিজুলীৰ শক্তিয়ে গোটেই পৃথিৱীৰ সমান ডাঙৰ চহৰ এখনো ভস্মীভূত কৰি পেলাব পাৰিব। বগা আৰু ৰঙীন পতিবোৰৰ সীমাৰেখাত ঘণ্টাত 350 কিলোমিটাৰ বেগেৰে প্ৰবাহিত হৈছে ক্ষীণ ৰেখাৰ ফুটবোৰ। বৃহস্পতি সৌৰজগতৰ সৰ্ববৃহৎ গ্ৰহ, পিছে ইয়াৰ এদিনৰ দৈৰ্ঘ্য পৃথিৱীৰ 10 ঘণ্টাতকৈ কম। এনে প্ৰচণ্ড ঘূৰ্ণন গতিৰ বাবেই ইয়াৰ গৰ্ভৰ পৰা গভীৰ খাপবোৰেৰে ওলাই আহে বৃহৎ পৰিমাণৰ তাপ শক্তি আৰু পৃষ্ঠভাগত সৃষ্টি কৰে ধুমুহাৰ বিভিন্ন খেল। এয়া বৃহৎ ৰেড স্পট, এক বিশাল আকৃতিৰ ডাৱৰৰ সমষ্টি, পৃথিৱীতকৈ দুগুণ ডাঙৰ। ই 400 বছৰ ধৰি এনেদৰেই আচৰণ কৰি আহিছে। আমাৰ পৃথিৱীৰ মাত্ৰ এটাই উপগ্ৰহ, কিন্তু বৃহস্পতিৰ আছে 60টাতকৈও অধিক উপগ্ৰহ। আমি এতিয়া ভ্ৰমণ কৰিছো আয়ুৰ কাষেৰে। আচৰ হোৱা ইয়াৰ পৃষ্ঠভাগ, আয়ুৰ ওপৰত চলা অত্যাচাৰৰ এয়া যেন এক সাক্ষী। বৃহস্পতি আৰু ইয়াৰ ওচৰৰ উপগ্ৰহবোৰৰ মাধ্যাকৰ্ষণ শক্তিৰ টনা আজোৰাৰ বলি হ'ল আয়ু। ফলত আয়ুৰ গৰ্ভৰ পৰা নিৰ্গত হ'ল প্ৰচণ্ড তাপ শক্তি আৰু পৃষ্ঠভাগ হৈ পৰিল ওখোৰা মুখোৰা। গলিত লাভাবোৰ ফাটবোৰেৰে ওলাই আহি মহাকাশৰ বুকুলৈ ফুৱাৰাৰ দৰে চিটিকি সৃষ্টি কৰিলে সৌৰজগতৰ বৃহত্তম আগ্নেয়গিৰি। ভিন্ন ৰঙৰ ছালফাৰৰ বৰফবোৰ মহাকাশৰ বুকুত প্ৰায় 300 কিলোমিটাৰ দূৰলৈ উফন্দি উঠে আৰু পুনৰ তললৈ সৰি পৰি একাধিক্ৰমে ছটিয়াই দিয়ে হালধীয়া, ৰঙা, ক'লা আৰু বগা ৰংবোৰ। আয়ুত দেখিবলৈ পোৱা যায় অন্তঃগঠনৰ সম্পূৰ্ণ বহিঃ প্ৰকাশ। বৃহস্পতিৰ বহিৰাংশত আছে ইউৰোপা। এই উপগ্ৰহটোৰ পৃষ্ঠভাগ চূৰ্ণ বিচূৰ্ণ বৰফৰ চানেকিৰে ভৰা। পৃষ্ঠভাগৰ তলত আছে এখন বিশাল মহাসাগৰ, সম্ভৱত জৈৱিক অণুৰে ভৰা। অণুৰ ভৱিষ্যতে কোনোবা মহাকাশযানে হয়তো ইয়াত অৱতৰণ কৰিব আৰু ইয়াৰ ভিতৰত থকা বহিঃজগতৰ সাগৰত সম্ভাৱ্য জীৱ জগতৰ সন্ধান চলাব। বলয়ৰ দেৱতা শনিগ্ৰহ সৌৰজগতৰ অলংকাৰ। বৃহস্পতিৰ দৰে শনিও এটা বৃহৎ গেছীয় গ্ৰহ। ইয়াৰ বায়ুমণ্ডল 1000 কিলোমিটাৰ ডাঠ। ইয়াৰ গেছীয় পৃষ্ঠভাগৰ তলত কোনো গোটা অংশ নাই। ইয়াৰ পৰিৱৰ্তে আছে পনীয়া ধাতৱ হাইড্ৰজেনৰ এখন বিশাল মহাসাগৰ। শনিগ্ৰহৰ ডাৱৰবোৰতো সৃষ্টি হয় ধুমুহাৰ। ঠাই বিশেষে কোবাল ধুমুহাৰ এমনীয়া বৃষ্টিপাতৰ আকাৰ হৈ গৈ প্ৰায় আমাৰ এছিয়া মহাদেশখনৰ সমান। কোনো কোনো অঞ্চলত প্ৰতি 30 বছৰৰ মূৰত এমনীয়াৰ প্ৰচণ্ড ধুমুহাৰ সৃষ্টি হয় আৰু কেইবা সপ্তাহ ধৰি গোটেই গ্ৰহটো এনে ধুমুহাৰ মাজত সোমাই পৰে। কিন্তু শনিগ্ৰহৰ অলংকৃত আঙুঠিবোৰে আমাক আটাইতকৈ বেছি আকৰ্ষিত কৰে। কিছু অংশত ই মাত্ৰ 30 মিটাৰ ডাঠ আৰু প্ৰায় 3 লাখ কিলোমিটাৰ বিস্তৃত। কিন্তু আমি দেখিবলৈ পাওঁ এক ঈষৎ স্বচ্ছ গোটা আঙুঠিটোৰ দৰে। প্ৰকৃততে ই গঠিত হৈছে লক্ষ লক্ষ বৰফৰ শিলাখণ্ডৰে। এই শিলাখণ্ডবোৰৰ আকাৰ একোটা নিমখৰ দানাৰ পৰা আৰম্ভ কৰি একো একোটা ঘৰৰ সমান। ইহঁতে শনিগ্ৰহৰ চৌপাশে পৰিভ্ৰমণ কৰে প্ৰতি ঘণ্টাত প্ৰায় 85,000 কিলোমিটাৰ বেগেৰে। শনিগ্ৰহৰ মাধ্যাকৰ্ষণ শক্তিয়ে কেইবাটাও উপগ্ৰহ আৰু উপগ্ৰহ সদৃশ শিলাখণ্ড নিয়ন্ত্ৰণ কৰে। ধুঘৰ আৱৰণেৰে ভৰা টাইটানক উপগ্ৰহতকৈও এটা গ্ৰহ যেনহে লাগে। পৃথিৱীতকৈ টাইটানৰ বায়ুমণ্ডল 2.5 গুণমান বেছি ডাঠ। টাইটানৰ বায়ুমণ্ডলৰ তলত আছে দৈত্যকায় বালিৰ স্তূপবোৰ।
কেইবাশ কিলোমিটার দূরত্বলৈ ই ফজুৰে গতি কৰে। গোটমৰা বৰফৰ পৰ্বতবোৰ আৰু তৰল ইথেন আৰু মিথেন গেছেৰে ভৰা হ্ৰদবোৰ, পৰ্বত, বালিৰ চুক, নদী আৰু হ্ৰদ ইয়াত সহজেই দৃশ্যমান। কিন্তু শূন্যৰ পৰা 180 ডিগ্ৰী তলৰ উষ্ণতাত থকা টাইটান প্ৰকৃততে অতি সক্ৰিয় আৰু পৃথিৱীতকৈ একেবাৰে পৃথক। ইউৰেনাছ আন এটা গেছীয় দৈত্যকায় গ্ৰহ, সূৰ্যৰ পৰা প্ৰায় 300 কোটি কিলোমিটাৰ মিলকত অৱস্থিত। ইয়াৰো আছে আঙুঠিৰ বলন, কিন্তু শনি গ্ৰহৰ আঙুঠিবোৰৰ তুলনাত এইবোৰ ক্ষীণ আৰু কম উজ্জ্বল। অতীতত ইউৰেনাছে হয়তো মুখামুখি হৈছিল কোনো এক বৃহৎ মহাজাগতিক সংঘৰ্ষৰ, সেইবাবেই ই গতি কৰে অনুভূমিক দিশত, সূৰ্যৰ চাৰিওফালে যেন অৱহেলিত গ্ৰহৰ লেহেমীয়া গতি। ইউৰেনাছৰ 27টা উপগ্ৰহৰ ভিতৰত মিৰাণ্ডাও এটা। বহু যুগ আগতে এক প্ৰচণ্ড মহাজাগতিক সংঘৰ্ষত ই বিধ্বস্ত হৈছিল। বৰ্তমানৰ মিৰাণ্ডা হ'ল ভিন্নতাৰ আশ্চৰ্যৰে পৰিপূৰ্ণ এক ভূতাত্ত্বিক ভূখণ্ড। মহাজাগতিক সংঘৰ্ষত চেদেলি মেদেলি হৈ পুনৰ বিশৃংখলতাৰে সংলগ্ন হোৱা ই এক বৃহৎ ত্ৰিমাত্ৰিক জিজ্ঞপাজল। মনত গভীৰভাৱে সাঁচ পেলাব পৰা সৌৰজগতৰ ই এক আচৰিত অৱয়ব। 16 কিলোমিটাৰ ওপৰলৈ উফন্দি উঠা বৰফৰ মসৃণ গৰাবোৰ, সুদূৰৰ সূৰ্যৰ চকা বকা পোহৰৰ মাজত ভূৰ গৈ আছে নেপচুন গ্ৰহটো। পাক ঘূৰণি পোৱা ধুমুহাবোৰক সি আঁকোৱালি লৈছে। নিউয়ৰ্কৰ পৰা পেৰিছ চহৰৰ সমান দূৰত্বলৈ প্ৰবাহিত হৈছে মিথেনৰ প্ৰচণ্ড ধুমুহা, আৰু ইয়ে সৌৰজগতৰ আটাইতকৈ দ্ৰুতবেগী ধুমুহা। নেপচুনৰ বৃহত্তম উপগ্ৰহ ট্ৰাইটনৰো এক বিশেষত্ব আছে। কুণ্ডলী সদৃশ আকৃতিৰ মিথেন গেছৰ এক বৃহৎ আকাৰৰ উষ্ণ প্ৰস্ৰৱণ, আৰু ই বিস্ফোৰিত কণিকাবোৰ প্ৰায় 8 কিলোমিটাৰ দূৰলৈ আকাশত ছটিয়াই দিয়ে। সূৰ্যৰ প্ৰভাৱ ক্ষেত্ৰৰ একেবাৰে দূৰত হিমচেচা অঞ্চলৰ প্লুটোৰ সৈতে অন্যান্য 52 গ্ৰহৰ জগতত এতিয়া আমি প্ৰৱেশ কৰিছোঁ। 2015 চনত নাছাৰ নিউ হৰাইজনছ নামৰ মহাকাশ যানখনে প্ৰথমবাৰৰ বাবে ইয়াত ভ্ৰমণ কৰিছিল। ৰঙচুৱা গ্ৰহ প্লুটোৰ পান আকৃতিৰ বৃহৎ সমতল ভূমি, মিথেন আৰু নাইট্ৰজেন।